প্ৰিয় বন্ধু, দুখ দিয়া মানুহ হয়তো এই পৃথিৱীত বহুত আছে, কিন্তু যেতিয়াই কোনোবাই আমাক দুখ দিয়ে তেতিয়া হয়তো আমি এয়া কৰা উচিত। এটা অতি চমু কাহিনীৰ জৰিয়তে আমি এয়া বুজিব পাৰোঁ। এটা সাপ এবাৰ এখন কঁহাৰ শাললৈ সোমাই গ'ল। কঁহাৰে প্ৰস্তুত কৰা এখন কোঠাৰৰ কাষেৰে সাপটো পাৰ হৈ যাব ধৰিছিল। পাৰ হৈ যাব খোজোতেই সাপটোৱে কোঠাৰখনত লাগি কিছু পৰিমাণে আঘাত পালে। সাপটোৰ লগে লগে খং উঠিল। সাপটোৱে ভাবিলে যে সকলোৱে সাপটোলৈ ভয় কৰে, কিন্তু সেই বিশেষ বস্তুটোৱে কেনেধৰণে সাপটোক আঘাত কৰিব পাৰে। এই ভাবি সাপটোৱে কোঠাৰখনক মেৰিয়াই ধৰিলে। যেতিয়া সাপটোৱে কোঠাৰখনক মেৰিয়াবলৈ ধৰিলে, সাপটো আৰু বেছি আঘাতপ্ৰাপ্ত হ'ল। এইবাৰ সাপটোৰ আৰু বেছি খং উঠিল। সাপটোৱে খঙত এইবাৰ আটাইতকৈ জোৰেৰে সেই কোঠাৰখন মেৰিয়াই ধৰিলে। আৰু এইবাৰ কোঠাৰখনৰ চোকা আঘাতত সাপটো মৃত্যু হ'ল। আৰু এই মৃত্যুৰ কাৰণ হ'ল দুখ। আৰু এই দুখৰ ফলত সাপটোৰ খং। তাৰ খঙে সাপটোক ইমানেই অন্ধ কৰি ৰাখিছিল যে সি তাৰ নিজৰ চিন্তা হেৰুৱাই পেলাইছিল। প্ৰিয় বন্ধু, জীৱনত আমি কিছুমান পৰিস্থিতিৰ পৰা হয়তো নিজেই আঁতৰি অহা উচিত। জীৱনত বহুতো মানুহে বহুতো ধৰণে আমাক দুখ দিব, আৰু যদি আমি ইয়াক লৈ ব্যস্ত থাকোঁ তেন্তে এদিন হয়তো আমাৰ পৰাজয় হ'ব। কাৰণ বহু সময়ত যিজনে ভুল কৰে তেওঁৰ পৰা আঁতৰি থকাই মংগলজনক। এনে মানুহৰ লগত যুঁজিলে তেওঁলোকে আমাৰ চিন্তা আৰু শক্তি দুয়োটাই কাঢ়ি ল'ব, আৰু আমাৰ অৱস্থাও সেই সাপটোৰ দৰেই হ'বগৈ। গতিকে যদি জীৱনত কোনোৱে দুখ দিছে তেন্তে তেনেলোকৰ পৰা বহু সময় আঁতৰি থকাই মংগলজনক। কাৰণ এদিন সময়ে তেওঁলোকক তেওঁলোকৰ ভুল নিশ্চয় অনুভৱ কৰাব। আৰু আমি যদি এইবোৰক লৈ ব্যস্ত থাকোঁ তেন্তে আমাৰ জীৱনো তাতেই শেষ হ'ব। এটি মুক্ত মনৰ সৈতে সফলতাৰ সেই ক্ষণবোৰলৈ শুভকামনাৰে ধন্যবাদ।